ৰাজ্যৰ 26 লাখ কৃষকলৈ সুখবৰ। তেজপুৰৰ জয়মতী পথাৰত সোমবাৰে শুভ উদ্বোধন হ'ল মুখ্যমন্ত্ৰী কৃষি সা সঁজুলি যোজনা আঁচনিৰ। আঁচনিৰ শুভ উদ্বোধন কৰে ৰাজ্যৰ বিত্ত, স্বাস্থ্য তথা কৰ কাপ্তানি মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এই শুভ উদ্বোধনী অনুষ্ঠানত ৰাজ্যৰ 26 লাখ কৃষকলৈ কেইবাটাও আঁচনিৰ ঘোষণা কৰিলে বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ভাষণ প্ৰসংগত বিত্তমন্ত্ৰীৰ মন্তব্য, এতিয়াও ৰাজ্যৰ 10 লাখ কৃষক বঞ্চিত চৰকাৰী আঁচনিৰ পৰা। 16 লাখ পৰিয়াললৈকেহে এতিয়া আমি কিষাণ ক্ৰেডিট কাৰ্ড বা চৰকাৰৰ বিভিন্ন আঁচনিৰ জৰিয়তে আমি 16 লাখ কৃষক পৰিয়ালক এতিয়ালৈকে সংযোগ কৰিব পাৰিছোঁ। বাকী 10 লাখ কৃষক পৰিয়াল এতিয়ালৈকে চৰকাৰৰ বিভিন্ন আঁচনি বা হিতাধিকাৰী আঁচনিৰ অধীনত এতিয়াও অহা নাই। এতিয়াৰে পৰা ৰাজ্যৰ 5 লাখ কৃষকক 5,000 টকাকৈ বছৰত ইনপুট ছাবচিডি দিব ৰাজ্য চৰকাৰে, যিটো কৃষকৰ বিভিন্ন কামত সহায় হ'ব। বেংকৰ লোনৰ সুদৰ ক্ষেত্ৰতো চৰকাৰে ৰেহাই দিব ৰাজ্যৰ কৃষকসকলক। 5 লাখ কৃষকক আমি 5,000 টকাকৈ বছৰত আমি ইনপুট ছাবচিডি দিম। 1 লাখ টকা যদি আপোনালোকে লোন লয়, তেতিয়াহ'লে বেংকক আপোনালোকে 75,000 টকা ঘূৰাই দিয়ক, 25,000 টকা চৰকাৰে ঘূৰাই দিব, এইটো আপোনালোকে ঘূৰাই দিব নালাগে। ইফালে দেশৰ কৃষকলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ঘোষণা কৰা আন এক আঁচনিৰ কথাও ভাষণ প্ৰসংগত উল্লেখ কৰিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। নৰেন্দ্ৰ মোদী ডাঙৰীয়ায়ো এটা ডাঙৰ আঁচনি ঘোষণা কৰিলে। সেই আঁচনিটো হ'ল যে 15 বিঘা মাটিৰ তলত যিসকল কৃষকে খেতি কৰিব, তেওঁলোকক প্ৰাইম মিনিষ্টাৰে একাউণ্টত ডাইৰেক্টলি 6,000 টকা জমা দিব। আনহাতে সোমবাৰে তেজপুৰ বিধানসভা সমষ্টিৰ 81টা পথ আৰু 3খন পকী দলঙৰ শুভ উদ্বোধন কৰিলে বিত্তমন্ত্ৰীগৰাকীয়ে। 5,85,00,000 মিউনিচিপালিটিক দিয়া হ'ল, সেইটো 5 কোটি PWD ডিপাৰ্টমেণ্টে, কোনো জিলাৰ বাবে নহয়, অকল তেজপুৰ সমষ্টিৰ বাবে এতিয়া আমি তাতে 60 কোটি টকাৰ ৰাস্তা আমি মুকলি কৰি দিছোঁ। আজি এই ধৰণৰ কাম কাজবিলাক আমাৰ চৰকাৰে আৰম্ভ কৰিছে। ইয়াৰ পিছতে শোণিতপুৰ জিলাৰ ৰঙাপৰাত কৰ কাপ্তানি আৰু চাহ জনজাতি কল্যাণ বিভাগৰ উদ্যোগত আধাৰশিলা স্থাপন আৰু শুভ উদ্বোধন অনুষ্ঠানত অংশ ল'লে বিত্তমন্ত্ৰীগৰাকীয়ে আৰু কেইবাটাও সুখবৰ কঢ়িয়াই আনিলে চাহ জনজাতিলৈ। এই অনুষ্ঠানত ৰঙাপৰা নগৰৰ 5টা পকীপথ আৰু ৰঙাপৰা সমষ্টিৰ 4খন পকী দলঙৰ আধাৰশিলা স্থাপন কৰিলে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ৰঙাপৰা সমষ্টিত এই ফ্লাইঅভাৰখন নিৰ্মাণৰ বাবে আজি আমি 107 কোটি টকাৰ অনুমোদন দিছোঁ। খুব সোনকালে কাম আৰম্ভ হ'ব। কালিপুখুৰী তিনিআলিৰ পৰা বিদুখুৰী ৰোডলৈকে এটা প্ৰজেক্ট আছিল চেণ্ট্ৰেল ৰোড ফাণ্ডৰ পৰা, যে 50 কোটি টকা আমি যদি খৰচ কৰিব পাৰোঁ। আজি 7 মিটাৰ ৰাস্তাটো আছে, ৰাস্তাটো 10 মিটাৰলৈকে ডাঙৰ হ'ব আমাৰ নতুন প্ৰজন্মৰ বাবে। আজি চাহ জনজাতি কল্যাণ বিভাগৰ উদ্যোগত আজি দিনটোতে প্ৰায় 10 কোটি টকা খৰচ কৰি শ্বহীদ দয়াল দাস পানিকা ফুটবল একাডেমীৰ কামো আজি দিনটোতে আমি আৰম্ভ কৰিছোঁ। ৰঙাপৰাত ৰেলৱেৰ উৰণীয়া সেতু, শ্বহীদ দয়াল দাস পানিক ফুটবল একাডেমী, নামগাঁও চাহবাগিচা স্নাতক মহাবিদ্যালয়, ৰঙাপৰা আৰু বালিপৰাৰ পৰিদৰ্শন বঙলাৰ লগতে চাহ জনজাতিৰ লোকসকলৰ কল্যাণৰ হকে কেইবাখনো আঁচনি গ্ৰহণ কৰা হ'ল। এই অনুষ্ঠানত বিত্তমন্ত্ৰীগৰাকীক সংগ দিলে মন্ত্ৰী পল্লৱ লোচন দাসে। মোৰ শব্দ নাই আজি মই ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক কেনেকৈ ধন্যবাদৰ কৃতজ্ঞতা জনাম। তেখেতৰ আশীৰ্বাদত আজি তেওঁ ৰেলী অভাৰ ব্ৰিজটো আমাক আজি অনুমোদন জনাইছে, আজি ইয়াত আমি আধাৰশিলা কৰিবলৈ লৈছোঁ। ৰঙাপাৰৰ ৰাইজৰ বাবে তেওঁ আজি যিখিনি কাম কৰিছে, ৰঙাপাৰৰ ৰাইজে বাবে তেওঁ সদায় চিৰস্মৰণীয় হৈ থাকিব। তাৰ পিছত মঙলদৈৰ আন এখন জনসভাত অংশ ল'লে বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। সোমবাৰৰ দিনটোত কেইবাটাও আঁচনিৰ শুভ উদ্বোধনেৰে অসমৰ কৃষক আৰু চাহ জনজাতিলৈ কেইবাটাও সুখবৰ কঢ়িয়াই আনিলে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।